চল্লিশ টকীয়া স্প্রাইটৰ বটলটো বিভিন্ন অজুহাতত ফ্ৰিজ ঠেলা ভাড়া বা লাভাংশ কমকৈ পোৱাৰ ক্ষেত্ৰত পঞ্চল্লিছ টকা বিক্ৰী কৰে। যেতিয়া বঘৰা খেতিয়কজনে কোমোৰ পৰা যেতিয়া দুবাৰ তিনিবাৰকৈ বানপানী মৰাৰ ফলত বানপানীয়ে ধানখিনি মাৰি নিয়াৰ ফলত আকৌ এবাৰ কঠীয়া নিব আহিব আকৌ কঠীয়া এনেকৈ টানি থাকিব তেতিয়া ধানখিনি বিক্ৰী কৰিব যাওঁতে পাঁচশ টকীয়া ধানৰ মোনটো পাঁচশ পঞ্চাছ টকা বুলি ক'লে অজুহাত দেখুৱাব পাৰিবনে নোৱাৰিব খেতিয়কে? এওঁ অজুহাত দেখুৱাওঁতে আপুনি ছাপোৰ্ট দিবনে নিদিব? জিকাখন বিক্ৰী কৰি থকা খেতিয়কজনক দাম বেছিকৈ ল'লে আপুনি ছাপোৰ্ট দিবনে নিদিব? সেইটো এটা উল্লেখনীয় কথা, বিষয়টো ভালকৈ চাওক। এই চিনটো চাওক যে তেওঁ নিজে এতিয়া টানি আছে, মই দি আছে। এতিয়া এই মানুহকেইজনী যেতিয়া 40 ডিগ্ৰী চেলচিয়াছত ধান ৰুব লগা হ'ব বা এনেকুৱা পানীত যেতিয়া জোকে ধৰিব বা যেতিয়া কঠীয়া উঘলাওঁতে কঠীয়া ছিঙি ছিঙি আহিব, আহে না কেতিয়াবা মাটিটোৰ কাৰণে আহে, বা যেতিয়া কঠীয়া ৰোৱাৰ সময়ত যেতিয়া বৰষুণ এজাকৰ ফলতে ধুমুহা বৰষুণৰ ফলতে যেতিয়া ধান মৰিব, ভগৱানে নকওক এই ধানখিনি যেতিয়া সৰ্বনাশ হ'ব, শেষ হ'ব প্ৰাকৃতিক দুৰ্যোগৰ ফলত বা হাতীৰ আক্ৰমণৰ ফলত, তেতিয়া কেতিয়াবা আপুনি শুনা পাইছে নেকি খেতিয়কজনক যে পাঁচশ টকীয়া ধানৰ মোনটো পাঁচশ পঞ্চাছ টকা কোনে দিব বুলি কেতিয়াবা আপোনালোকে কৈ পাইছিল নেকি? কওক, এফালে খেতিৰ লগত জড়িত ব্যক্তি লিখি আছে, সেইজন বৃদ্ধ ককা, চাওক আপোনালোকে চাওক, মই কথাটো কৈছোঁ এম আৰ পিৰ ওপৰত যেতিয়া লোৱা হয় চল্লিছ টকাৰ ওপৰত পঞ্চল্লিছ টকা, ইয়াৰ সপক্ষে যদি কনজিউমাৰ কোৰ্টত যোৱা হয় মোৰ ভাই ককাইকেইজনে যিকেইজনে এতিয়া কৈ আছে, মোৰ ভাই ককাইকেইজনে মোৰ লগত ক্লেছ হ'ব বা লাভাংশ কাৰো একো নাই। ইয়াত না মাৰোৱাৰীজন ফচিব না গেলামালৰ দোকানীজন ফচিব, কাৰণ তেওঁ 38.3 দি আছে, মানে এম আৰ পিতকৈ কমত দি আছে। কিন্তু আমি অজুহাত দেখুৱাই আছোঁ কি ফ্ৰিজৰ নামত। এতিয়া মই আপোনালোকক তাকে ক'লোঁ, যেতিয়া চল্লিছ ডিগ্ৰী চেলচিয়াছত যেতিয়া উত্তাপ হ'ব এই পানীত, যেতিয়া এয়া জোকে ধৰিব, কেতিয়াবা জোকে ধৰে, এই মানুহজনক চাওক, এই মানুহজনক চাওক, এই মানুহজনে যে এতিয়া টানি আছে এই প্ৰখৰ ৰ'দত, এই মানুহজনৰ কথা কেতিয়াবা কৈ পাইছে নেকি? কেতিয়াবা আপুনি বজাৰত দোকানীজনৰ মানে যিজনে কিনে ধানখিনি যে 450 টকা হ'ল বা 500 টকা হ'ল, কেতিয়াবা আপোনাৰ দা দমত ক'ব পাইছিল নেকি যে 520 টকা এটা দে বুলি? পায় না? নাই, কিয় নোৱাৰে? অঁ, কি বুলি অজুহাত দেখুৱাব? মানে আপোনাৰ মতে নহ'ব, সিহঁতে যে টকা লয় তেনেকুৱা ধান বিক্ৰী কৰিব লাগিব। কষ্টখিনি আমি কৰোঁ, যিটো কষ্ট ফল আমি পাব লাগে, সেই ফলটো মানে উপএনচিখিনিহে পায়, উপএনচিখিনিহে পায়। এতিয়া চাওক, আপোনাক মই এইখিনিতে আৰু এটা কথা কৈ দিওঁ, ৰিলায়েন্স যেতিয়া আহি গ'ল, ডাইৰেক্ট চেল হ'ল, ৰিলায়েন্স এফালে ৰিলায়েন্স, এফালে কোম্পানী, এফালে ৰিলায়েন্স আৰু এফালে হ'ল কাষ্টমাৰ। কোম্পানীৰ পৰা ডাইৰেক্টকে ৰিলায়েন্সে কিনিছে, যিখন দোকান কোনো ডিলাৰশ্বিপ নাই, কিনি পেলাই ডাইৰেক্ট কাষ্টমাৰক দিছে, যাৰ কাৰণে নেকি ডাইৰেক্ট 40 টকাত কিনিব পৰা গৈছে স্প্ৰাইটৰ বটল। কিন্তু যেতিয়া আমাৰ খুচুৰা দোকানীবিলাক আহে, আমি গাঁৱৰ পৰা কিনিব লগা হয়, তাৰ মাজত ডিষ্ট্ৰিবিউটৰ, ছুপাৰ ডিষ্ট্ৰিবিউটৰ, হোলচেলাৰ, ৰিটেইলাৰ, আকৌ এফালে ফ্ৰিজ চিজৰ নামতো দাম বৃদ্ধি হোৱা কথাটো আছেই, ৰিলায়েন্সে কিয় কম দামত দিব পাৰিলে, এই কথাখিনিয়ে সাক্ষী। এতিয়া মই আপোনালোকক এটা কথা কৈ লৈছোঁ, মোৰ হাতত যিটো এইটো প্ৰডাক্ট দেখি আছে, এই যিটো প্ৰডাক্ট, এইটো হয়তো হাৰিয়ানা, এইটো হয়তো ইউপি, এইটো হয়তো বেংগলৰ বা যিকোনো এটা জেগা, যিটো কণ্ট্ৰল এইটো দাম বাঢ়িব নে কমাব বা এইটো কোম্পানীৰ মুনাফাটো আমাৰ অসমীয়া মানুহৰ হাতত নাই, কিন্তু এই ধানখিনি, এই চাউলখিনিৰ মুনাফা আমাৰ অসমীয়া মানুহৰ হাতত আছে। ইয়াত যে আপোনালোকে দেখি আছে বগৰী, এফালে দেখি আছে তামোল, নাৰিকল, কল, অমিতা, জিকা, যিমানখিনি ফলাহাৰ বা শাক পাচলি সামগ্ৰী আছে চব আপুনি ৰিলায়েন্স মাৰ্টত পাই আছে। ডেট মিনছ যেনেকৈ আমি অজুহাত দেখুৱালোঁ ফ্ৰিজক লৈ পেলাই, যেনেকৈ ঠেলা ভাড়াক লৈ পেলাই অজুহাত দেখুৱাইছোঁ, এই মানুহকেইজনীৰ কাৰণে এবাৰ ভাবক, এই ধান খেতি কৰা মালিকজনৰ কাৰণে ভাবক, এই কঠীয়া তুলি থকা, এই পাৱাৰ টিলাৰ মাৰি থকা বা কোৰ মাৰি থকা মানুহজনৰ কথা এবাৰ ভাবক, তেতিয়া গম পাম, আৰু তেতিয়াহে অসমৰ যিটো অসমীয়াগিৰি, দাদাগিৰিটো তেতিয়া আহিব। কাৰণ এই ৰিলায়েন্স মাৰ্টখনে প্ৰমাণ, ফ্লিপকাৰ্ট, এমেজন, মিছোৱে প্ৰমাণ কৰি দিলে যে কাপোৰৰ ক্ষেত্ৰত মানুহৰ বিজনেছ কৰাটো এতিয়া বহুত টান কাম। লাহে লাহে এতিয়া গ্ৰচাৰীত হাত দিলে ৰিলায়েন্স বা মুকেশ আম্বানীয়ে, ইয়াৰ পৰা আমি পৰিত্ৰাণ পাব পাৰিম, ইয়াৰ পৰা আমিও ইনকাম কৰিব পাৰিম। ৰিলায়েন্স মাৰ্টখন হ'লে ল'ৰা ছোৱালী ইনকাম কৰিব পাৰিব, তাৰ লগতে যেতিয়া আমি খেতিৰ ক্ষেত্ৰতো আমি এনেকৈ অজুহাত দেখুৱাব পাৰিম, নাৰিকলজোপাৰ ক্ষেত্ৰত
বা বগৰীজোপাৰ ক্ষেত্ৰত, কঁঠালজোপাৰ ক্ষেত্ৰত, অমিতাজোপাৰ ক্ষেত্ৰত, যি নেকি ৰিলায়েন্সত আপুনি এতিয়া আপোনালোকে দেখা পাইছে, মই আগৰ ভিডিঅ' ক্লিপ এটা লগাই দিছোঁ যে ৰিলায়েন্স মাৰ্টত আপোনালোকে বিচাৰি নাপায় সামগ্ৰী ইমানখিনি। আনকি ডাঙৰ কথা হ'ল কি, ৰিলায়েন্স মাৰ্টৰ কাৰণে মৰিগাঁৱত খাৰুপেটীয়াৰ পৰা মাল আহিছে। তেতিয়াহ'লে এইটো শুভ লক্ষণ যে আমি খেতি কৰি পেলাই আমাৰ যিটো প্ৰভুত্ব, আমাৰ যিটো অৰ্থনৈতিক বিকাশ আমি সাধন কৰিব পাৰিম। তাৰ কাৰণে ছোৱালী হতেও হওক, আমি ল'ৰাসকলেও হওক, কেৱল ধান খেতি বুলি নহয়, জিকা, ভোল, ৰঙালাও, কোমোৰা, জাতিলাও কৰিব লাগিব। আৰু ধান খেতি কৰাৰ ক্ষেত্ৰত, ধান খেতিৰ সমস্যাখিনি কিয় গুৰুত্ব নিদিয়ে তাৰ কাৰণে পাঞ্জাবৰ নিচিনা যদি আমি পৰিৱেশ কৰি পেলাই চৰকাৰক দৃষ্টিগোচৰ কৰিব পাৰোঁ, এই যে ফলে ফুলে এতিয়া লাগি আছে এই অমিতাখিনি যদি ৰিলায়েন্সৰ মাৰ্টত যাব পাৰিছে, এই কোমোৰাটো যদি ৰিলায়েন্সৰ মাৰ্টত যাব পাৰিছে, নাৰিকলটো যদি ৰিলায়েন্স মাৰ্টত যাব পাৰিছে, ডেট মিনছ ইয়াৰ ওপৰতো অজুহাত দেখুৱাব চিন্তা কৰক, চেষ্টা কৰক, তেতিয়া বুজি পাম আপুনি কিমান স্বাৰ্থপৰ হয়, কিমান নহয়। ধন্যবাদ, জয় অসম।